Hi, welcome to the channel. Blog blog channel. Hokolu ke aha koru hokolu bhale ase, kuchole ase. Aaji ita common ma ulai sa hobi bhabisu. Aaji hetu dewali pale hiye sauson bahio kori be tu kinilu hoye se kiba. Aaji tu bihospati baro kiba light dudalman anu bili hese dudalman. Aaji logalu bhabisu common chai aho bazar kono ki dry se ki nai ulua bonabo apunaluke aku loi ja bazar le aku ahi paila paisu. আৰু আহি পাই গলোহি বেলতলা আৰু দেৱালী বুলি ক'লে লাইটৰে খেলা চাকি আৰু লাইটৰ আৰু ইমান ভাল লাগে মূল দেৱালীটো আৰু ইয়াত দেখিছেনে কিমান দোকান ওলাইছে লাইটৰ দোকান এইবিলাক এক্সট্ৰাকৈ বহিছে ৰাস্তা কিনাৰত আজি যিহেতু বৃহস্পতিবাৰ আৰু বৃহস্পতিবাৰ বজাৰো বহিছে আৰু মই এইবিলাক চাবলৈকে আহিছোঁ আজি আৰু আমাৰ লাইটটো লগালে আধা তথাপি পাৰিলে আৰু দুডালমান কিনো আৰু অলপমান চব্জি তব্জি যি পাৰোঁ কিনো সেইবুলিয়েই আহিছোঁ এয়া দেখিছেনে আৰু মই কিনিছোঁ এখন দোকানতে কেইডালমান লাইটে লগাব কাৰণে যিমানে মোৰ ছোৱালীজনীক যিমানে লগা আৰু লগোৱা আৰু লগোৱা মানে তাই বহুত ভাল পায় সেইকাৰণে আৰু দুডালমান লাইট কিনিছোঁ এয়া দেখিছেনে এয়া লাইটখিনি লোৱাৰ পিছত আৰু আগলৈ আহিছোঁ সবফালে লাইটৰ দোকানে লাইটৰ দোকান লগতে চব্জি বজাৰো বহিছে আৰু ইমান ভাল লাগিছে সেইকাৰণে মই আজি অকণমান ৰাতি আন্ধাৰ হোৱালৈ ওলাই আহিছোঁ ৰাতি লাইটবোৰ জ্বলিলে বেছি ভাল লাগে এয়া সবফালে আৰু এটা বস্তু বিচাৰিছোঁ মই চাকি আজিতো অলপ কাইলৈ ল'ম হয়তো চাকিখিনি আৰু মই এডাল চাকি ষ্টেণ্ড বিচাৰি ফুৰিছোঁ এটা একেলগে বহুত চাকি থকা থালৰ নিচিনা এখন যদি পাওঁ বোলো লওঁ আৰু বজাৰ বা আনকালে ওলাবও পাৰে সেইবুলি আগলৈ গৈ আছোঁ আৰু আহি পাই গ'লোঁ দেখিছোঁ কি ধুনীয়া ৰংগী বিৰংগী চাকি থাল ঢেৰ কিবা কিবি ওলাইছে মই ইয়াতে কিবা এটা ল'ম আৰু কি ল'ম লৈ পেলাই ব'লকচোন লৈ পেলাই মই ঘৰত আপোনালোকক দেখাম আৰু মোৰ চববিলাক লোৱা হৈ গৈছে এতিয়া মই যাম ঘৰলৈ আৰু বহুত ভাল লাগিলে আজি গধূলি ওলাই আহি আৰু দেৱালী আহিলে এনেও মনটো ভাল লাগি থাকে আপোনালোকে দেখিলে ইমান ভিৰ মই কেইডালমান লাইট লৈ কিনি আনিলোঁ এইকেইডাল হয় এয়া এইকেইডাল আনিছোঁ ইমান বেছিকৈ আৰু লগালোঁ ঘৰত যিহেতু আৰু আনিছোঁ এইটো এয়া ষ্টিকাৰ লৈ আহিছোঁ এয়া ষ্টিকাৰ লৈ আহিছোঁ এনেকুৱা লগাম আৰু আনিছোঁ ইয়াতো ৰংগুলি পেকেট এইটো ৰংগুলি বনাবৰ কাৰণে আনিছোঁ এইটো গোটেই কালাৰবিলাকৰ আছে যেতিয়া বনাম কি বনাম ক'ব নোৱাৰোঁ আৰু যেতিয়া দেখাম আৰু এইখন আনিছোঁ চাওকচোন এইখন চাকি জ্বলাবৰ কাৰণে কেনেকুৱা লাগিছে বাৰু এইখন এইখন এতিয়া চাকি জ্বলাবৰ কাৰণে এখন আনিছোঁ আৰু অলপমান চব্জি তব্জি সেয়া এনেই বজাৰ কৰি নিয়ে চালোঁ কিয় ভিৰ ভাৰটো কিন্তু বহুতে আছে আৰু আমাৰ ঘৰত আছে লাইট লগালোঁ ব'লো অকণমান দেখাই দিওঁ এইকেইডাল এতিয়া ক'ত লগা ঠিক নাই আৰু লগাবলৈ আছে চাকিডালো আছে বহুত আৰু ডেকৰেশ্যন কৰিবলৈ আছে লাইটৰ অকণমান আজি ফাৰ্ষ্ট অকণমান লগাইছোঁ কিমানখিনি লগাইছোঁ আৰু এইবিলাক চাওক লাইট আজি ইমানখিনিয়ে লগোৱা হৈ গৈছে বেছি লগোৱা নাই এইখিনি এয়া গোটেইখিনি হৈছে আৰু সেয়া দেখিলেনে এইখিনি লাইট লগাইছোঁ আৰু লগাম লগাবলৈ এয়া লাইটখিনি লগালোঁ দেখালোঁৱে অলপমান আন্ধাৰ হ'ব পাৰে আৰু এইটো হৈছে কাকু কাকু মুখ দেখি পেলাই একদম লাইট দেখি তাই ক'ব নোৱাৰে যে কাকু কাকু এইফালে এইফালে সেইফালে লাইট তাই লাইট চোৱাত বিজি পূৰা লাইট চাইছে এইজনী এই হাঁহিতে দেখিছে কেনেকৈ তাই একদম লাইট চাইছে ক'ব নোৱাৰা হৈছে আকৌ লাইট চাই থাকে এইটো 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 হাইটো এইটো সেয়া এতিয়া মই যাওঁ বজাৰখিনি অলপমান আনিছিলোঁ পাচলি চাচলি সেইখিনি সামৰোঁ আকৌ পাছত লগ পাম এটা ৰেচিপিৰ লগত মুখত গৈ ধুই পূৰা ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ চাহ এটাও খালোঁ খাই পেলাই এতিয়া কেইটা বাজিলে এতিয়া চাৰে আঠটা হৈ গ'ল নটা বাজিব হ'ল আজি মোৰ ছুটি কিটচেনত মায়ে বনাব আজি আজি মায়ে বনাব প্ৰেচাৰ কুকাৰত হাঁহৰ মাংস কাতি মাহত হাঁহ মাছ হাঁহৰ বহুত তেল হয় আৰু মায়ে বনাব আৰু এটা হাঁহ আনিছোঁ তাৰপিছত এতিয়া যাওঁ ৰেচিপিটো শ্বেয়াৰ কৰিম মই আৰু আৰু আপোনালোকে চাই ভাল পাব মায়েটো ধুনীয়া বনায় চবেইটো প্ৰেচাৰ অতি কম সময়তে বনাব পাৰে প্ৰেচাৰ কুকাৰত কেনেকৈ সেইটো কাৰণে ৰেচিপিটো আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ ব'লকচোন পাকঘৰলৈ যাওঁ মায়ে কেনেকৈ বনায় ৰেচিপিটো চাওঁ আৰু মই অলপমান শ্বুট কৰি লওঁ আপোনালোকে মায়ে এতিয়া প্ৰেচাৰত হাঁহ মাংস বনাবৰ কাৰণে ইয়াৰ লৈ লৈছে জিৰা আৰু লগতে জালুক কেইটামান এই জিৰা জালুকখিনি অকণমান কেৰাহীখন গৰম কৰি লৈ পেলাই অকণমান সময়ৰ কাৰণে ভাজি ল'ব বেছি এনেকৈ লৰাই থাকিব দেই নহ'লে ললত লাগি যাব পাৰে আৰু অকণ অকণ গোন্ধ এটা ওলালেই লাহেকৈ সেইখিনি নমাই ল'ব এটা এইটো মিক্সি গ্ৰাইণ্ড লৈ লৈছে মিক্সিত এইখিনি এনেকৈ হেৰি কৰি ল'ব
গুড়া কৰি লব আৰু ইয়া নহৰু আৰু আদা লৈ লৈছে নহৰু 10 ফুটামান আৰু আদা দুটুকুৰা লৈ লৈছে আৰু এটা পিয়াজু ইয়াতে কাটি দিছে মায়ে একেলগে পেষ্টটো বনাই আনিব দেখিছে ডাঙৰ এটা পিয়াজ লৈছে এখিনি জিয়া জালুক আদা নহৰু পিয়াজ আৰু দুই তিনি চামুচ দুই চামুচে এখিনি জলকীয়া গুড়ি দি দিছে প্ৰথমখিনি পিচি অনা পিছতে মিক্সিত আৰু এটা বিলাহীও কাটি পেলাই লৈছে সেইটো এক্সট্ৰাকৈ সেইখিনিও পেষ্ট বনাই আনিব এয়া বিলাহী পেষ্টখিনিও বনাই আনিছে এয়া আধা কেজিতকৈ অলপ বেছি হ'ব হাঁহ মাংস আৰু এয়া এক চামুচ আৰু অকণমান হালধি পাউডাৰ দিছে হালধি আগতে অকণমান হাঁহ মাংসখিনি খান্দি আনিছিলোঁ আৰু যে পেষ্টখিনি বনাই আনিছিলোঁ এইখিনি পেষ্ট দেখিছে এই পেষ্টখিনি দি পেলাই এতিয়া ইয়াতে ভালকৈ সানি দিব ইয়াতে কি কি আছে দেখাইছিলোঁৱে নহয় আদা নহৰু জিয়া গোটা জিৰা জালুক আৰু পিঁয়াজ সেইখিনি এতিয়া সেইখিনি ধুনীয়াকৈ মাংসখিনিত একদম হাতেৰে গোটেই মছলাখিনি মাংস হাঁহ মাংসখিনিত সানি ল'ব আৰু অকণমান মিঠাতেল দি দিব কেঁচা মিঠাতেল এয়া মিঠাতেলখিনি দিয়াৰ পিছতে আকৌ মিঠাতেলৰ লগতো মছলাখিনি এনেকৈ মাৰি লৈছে দেখিছেনে কিমান দেৰি মাৰিছে এক মিনিট দুই মিনিট সময়মান সেনেকৈ হাতেদি মাৰি লৈছে আৰু এখন এতিয়া মাৰি ল'লে তেতিয়া খাবলৈ বহুত ভাল হয় মছলাটো একদম মাংসখিনি হাঁহ মাংসখিনি ভিতৰলৈকে সোমাই গৈছে আৰু এখন কেৰাহী লৈ লৈছে কেৰাহীখন গৰম হ'বলৈ দিছে আৰু গৰম হ'বলৈ দিয়া পিছতে ইয়াতে এতিয়া মিঠাতেল দি দিব মিঠাতেল ইমান বেছি নিদিলেও হয় কাৰণ হাঁহত বহুত তেল ওলায় কাতি মাহত বহুত তেল হয় আৰু ইয়াতে মায়ে অকণমান চয়া চচ দিছে মায়ে বনোৱা ষ্টাইলটো অলপ বেলেগ ধৰণৰ দেখিছেনে চয়া চচখিনি দি পেলাইও অকণমান সানি লৈছে মাংসখিনি এনেকৈ আপোনালোকেও বনাবচোন বহুত টেষ্টি হয় খাবলৈও বহুত ভাল হয় মায়ে প্ৰায় এনেকৈয়ে বনায় আৰু কেৰাহী দিয়া পিঁয়াজ দি দিছে গোটা পেষ্ট বনাই অনাখিনিতো মাংস দিয়ে দিছে এইখিনি এটা পিঁয়াজ কাটি লৈছে এনেকৈ কাটি লৈ পেলাই এতিয়া পিঁয়াজখিনি দি দিছে অকণমান পিঁয়াজখিনি এক অকণমান সময়ৰ কাৰণে ভাজি ল'ব আৰু ইয়াতে অকণমান চেনি দিছে কালাৰটো বহুত ভাল হয় আপোনালোকেতো জানেই চেনিটো দিলে তেলতে বহুত ভাল হয় ইয়াৰ পিঁয়াজখিনি অকণমান ব্ৰাউন হোৱালৈকে ভাজিব পিঁয়াজখিনি ব্ৰাউন হৈ ইমানো বেছি ব্ৰাউন হোৱা নাই তাৰপিছতে এতিয়া ইয়াৰ মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছে মায়ে মেইনে ৰখি থৈ নিদিয়ে লগতে সেয়া দিয়ে দিছে যিমানখিনি সময় আৰু পাৰে হেৰি পাৰে দু সিমানখিনি 10 মিনিটমান সময়হে থ'লে আৰু গোটেই মাংসখিনি ইয়াতে ইয়াতে দি দিছে মাংসখিনি দিয়াৰ পিছত এতিয়া ইয়াতে ভালদৰে লৰাই থাকিব অন্তত 2-3 মিনিট সময় এনেকৈ লৰাই থাকিব মাংসখিনি দেখিছে এনেকৈ গোটেই তেল মছলাখিনি একদম তেলৰ ভিতৰলৈ যেতিয়ালৈকে সোমাই নাযায় তেতিয়ালৈকে এনেকৈ ভাজিয়ে থাকিব ভাজিয়ে থাকিব এনেও মাংসৰ পৰা তেল ওলাবই এতিয়া দেখিছেনে এনেকৈ ভাজি আছে 2-3 মিনিট সময় এনেদৰে ভাজি থাকিব আৰু ইয়াতে এতিয়া সেই বিলাহী পেষ্টখিনিও দি দিছে যিখিনি বনাই আনিছিলে আৰু বিলাহী পেষ্টখিনিৰ লগতো ভাজিব 2 মিনিট আৰু এই ঢাকনাখন দি দিছিলোঁ 3 মিনিটমানৰ সময় 3-4 মিনিট মানে আৰু ঢাকনাখন এতিয়া উঠাই চাইছোঁ 3 মিনিটমানৰ পিছত আৰু ইয়াত দেখিছে কিমান তেল ওলাইছে এইখিনি এতিয়ালৈকে পানী দিয়া নাই এইখিনি একদম হাঁহৰে তেল হয় আৰু এইখিনি দেখিছে কালাৰটো কি ধুনীয়া হৈ ওলাইছে বহুত ভাল হয় এনেকৈ খাবলৈ হ'লে আৰু মায়ে এতিয়া ইয়াতে দিব আলু 2-3টা আলু কাটি লৈছে আৰু আলুকেইটা দি পেলাই ভালদৰে মিলাই দিব মাংসখিনিৰ লগত আৰু মাংসত আলু খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন মই বহুত ভাল পাওঁ আমাৰ ঘৰত চবেই ভাল পায় কাৰণে আলু সৰহকৈ দিছে আৰু ইয়াতে এতিয়া 1 চামুচ নিমখ দি দিলে 1 চামুচতে অকণমান কম আপোনালোকে সোৱাদ অনুসৰি নিমখটো নিজে দি ল'ব চবৰে কিছুমানে কম খায় কিছুমানে বেছি খায় আৰু নিমখটো দিয়াৰ পিছতে মায়ে ভালদৰে মিলাই দিলে নিমখখিনি এয়া উতলীয়া আছে গেছটো মায়ে মিডিয়াম কৰি ৰাখিছে আৰু ইয়াতে মিট মচলা দিছে আধা চামুচমানেই দিছে আৰু ইয়াৰ কাশ্মীৰ ৰেড চিলি পাউডাৰ আধা চামুচমানেই দিছে আৰু আপোনালোকে নিজৰ সোৱাদ অনুসৰি মচলাখিনি দি ল'ব আৰু কম পৰিমাণে আৰু ইয়াতে গৰম মচলা দিছে আধা চামুচমান সেইখিনি দি পেলাই এতিয়া ভালদৰে এইখিনি মিলাই দিব এয়া মিলাই দিলে মিলাই দিয়াৰ পিছতে ইয়াতে প্ৰেচাৰ কুকাৰত দি দিব আৰু এতিয়ালৈকে ইয়াতে ইয়াৰ পানী দিয়াই নাই দেখিছে এইখিনি গোটেইখিনি হাঁহৰে তেল হয় এয়া দেখিছেনে কিমান তেল ওলাইছে
খাবলে কাটিমহিয়া সঁচাকে বহুত ভাল হয় হাঁহবিলাক। এতিয়া গোটেই মাংসখিনি প্ৰেচাৰত দিব। এতিয়া প্ৰেচাৰত দি পেলাই এতিয়াহে পানী দিব, আৰু এতিয়া মায়ে মিলাই দিছে, মিলাই দি পেলাই এতিয়া পানী দি দিব। আপোনালোকে এইটো ষ্টেজত আপোনালোকে হেৰি নকৰি প্ৰেচাৰ নিদি এনেকৈ ভাজিবও পাৰে, 10-15 মিনিটমান ভাজিলেও হয়। আৰু দেখিছে কালাৰটো আপোনাৰ কেতিয়াবা মানে এইটো দেখাইছোঁ কেলৈ আপোনাৰ সোনকালে হয়। এতিয়া প্ৰেচাৰত দি দিব, প্ৰেচাৰত দিব 5-6টা হুইচেল আহিবলৈ দিব, আৰু 5-6টা হুইচেল অহাৰ পিছত হুইচেলটো যোৱাৰ পিছত মাংস ৰেডি হৈ যাব। 5টা হুইচেল মৰাৰ পিছত কুকাৰটো ঢাকনাখন খুলি দিছে ভাপটো যোৱাৰ পিছত, আৰু দেখিছে কালাৰটো চাওকচোন আইও কি ধুনীয়া হৈছে, দেখিয়ে কাউকাউ লগা নাইনে, সেইকাৰণে একদম খাবলৈতো আৰু এদিন মায়ে বনাইছিলে বহুত ভাল হয়। আৰু এতিয়াতো আৰু বেছি তেল হয় হাঁহৰ খাবলৈ আৰু ভাল হয়। এতিয়া এটা বাউলত চৰি এই হাঁহ মাংসখিনি নমাই ল'ব। কেনেকুৱা লাগিছে বা কালাৰটো? আৰু ৰেচিপিটো একদম কম সময়তে বনাব পাৰে প্ৰেচাৰ কুকাৰত এই হাঁহখিনি, আৰু টাইমো বেছি নালাগে। দেখিছেনে কালাৰটো দেখি আৰু কমেণ্ট কৰি জনাব দেই কেনেকুৱা হৈছে, খাবলৈতো বহুত ভাল হ'ব, দেখিয়ে গম পাইছে হয়নে নহয় বাৰু। মায়ে কিন্তু বহুত কম সময়তে খানা বনাব পাৰে, আৰু মায়ে ৰেচিপিটো বনালে আৰু ইমান ধুনীয়া হৈছে কালাৰটোলৈকে, খাবলৈও বহুত টেষ্টি হ'ব। এতিয়ালৈকে খোৱা নাই দেই, মই জাষ্ট এইটো বনাই মেলাই থৈ আহিছোঁ, ভাতটো বনাব লাগিব। মাক কৈছোঁ আপুনিয়ে বনাই দিয়ক, আজি মই আৰু পাকঘৰলৈ নেযাওঁ, আজি মই হেৰি কৰোঁ। মায়ে এতিয়া ভাতটো উঠাই দিছে আৰু হাঁহ মাংস প্ৰেচাৰত বনাই হৈ গৈছে, আৰু আপোনালোকক পুৰা ৰেচিপিটো চাই গৈছে। আজি ভিডিঅ'টো মই ইমানতে সামৰিব বিচাৰিছোঁ। আজি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। যিসকল নতুন সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেলেগ এখন পেজ কৰিব যেতিয়া ভিডিঅ'টো ন'টিফিকেশ্যন আপোনালোকে পাই যাব আৰু প্ৰথমতে ভিডিঅ'টো চাব পাৰিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ, তেতিয়ালৈকে বাই বাই।